অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বহুতো ভাল খবৰ, গ্ৰেড ফ'ৰ পদ মুকলি হৈছে আৰু ইয়াতে এইটো আহিছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউৰ ফালৰ পৰা। ইয়াতে বিভিন্ন ধৰণৰ পিয়ন চকীদাৰৰ পোষ্ট মুকলি হৈছে। তো ইয়াতে মাথো 8 পাছ কৰা হ'লে সকলোৱে এপ্লাই কৰিব পাৰিব। অসমৰ সকলো জিলাৰ পৰা সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। ইয়াতে চাওক, এইখন হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট। ইয়াতে মই আপোনালোকক এফালৰ পৰা কৈ দিম। প্ৰথমতে আছে, প্ৰথম পোষ্টটো আছে পিয়নৰ পোষ্ট। ইয়াতে টোটেল তিনিটা পোষ্ট খালী আছে। ইয়াতে কেটেগৰী ৱাইজ ভগাই দিয়া হৈছে, ও বি চিৰ কাৰণে এটা, এছ চিৰ কাৰণে এটা, ই ডব্লিউ এছ অৰ্থাৎ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে এটা খালী আছে। দৰমহাটো দিয়া হৈছে 12,000ৰ পৰা 52,000 পৰ্যন্ত থাকিব। লগতে গ্ৰেড পে দিয়া হ'ব 3,900 টকা। নেক্সট আছে চকীদাৰ পোষ্টটো। চকীদাৰ পোষ্টত দুটা পোষ্ট খালী আছে, এইটো আনৰিজাৰ্ভ হৈ আছে, সকলোৱে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰো দৰমহা 12,000ৰ পৰা 52,000 থাকিব, লগতে গ্ৰেড পে 3,900 টকা দিয়া হৈছে। তো ইয়াতে অফলাইন যোগে এপ্লাই কৰিব লাগিব এই পোষ্টকেইটাত এপ্লাই কৰিবলৈ হ'লে। আৰু ইয়াতে চাওক, ষ্টেণ্ডাৰ্ড ফৰ্মত আপোনালোকে এপ্লাই কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লিকেশ্যন ফিল আপ কৰিব। ফিল আপ কৰি আপোনালোকে চাওক, ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোকে ব্লক লেটাৰ বা কেপিটেল লেটাৰত ফিল আপ কৰিব লাগিব। ব্লেক বা ব্লু বল পেন লৈ পেলাই ফিল আপ কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰোঁতে তাত একপি কালাৰ পাছপৰ্ট চাইজ ফটোকপি লগাব লাগিব, লগতে দুকপি পাছপৰ্ট চাইজ ফটোকপি তাৰ লগত পিন মাৰি গাঁঠি দিব লাগিব। লগতে আপোনালোকৰ চাওক, ইয়াতে এপ্লিকেশ্যন ফৰ্মখনত আপোনালোকে যিটো জেগাত ছিগনেচাৰ কৰিব লাগে তলৰ ফালে, তাত ছিগনেচাৰ কৰিব লাগিব। লগতে ইয়াতে ফোন নম্বৰটো দিবলৈ কৈছে। আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনৰ ওপৰ ভাগত ফোন নম্বৰটো দিব লাগিব, সেইটো ৰঙা চিয়াহীৰে লিখি পেলাই দিব লাগিব। আৰু আপোনালোকে কি কেটেগৰীৰ হয় সেইটো লিখি দিব লাগিব ওপৰ ফালে, অ' বি চি, ই ডব্লিউ এছ, এছ চি, আনৰিজাৰ্ভ যি হ'লেও সেইটো লিখি দিব লাগিব। তো আপোনালোকে আৰু ইয়াতে এটা সৰু এনভেলপ দিব লাগিব। সৰু এনভেলপত পাঁচটকীয়া ষ্টাম্প লগাই নিজৰ এড্ৰেছটো লিখি পেলাই সৰু এনভেলপটো এপ্লিকেশ্যন ফৰ্মৰ লগতে দিব লাগিব। আৰু গোটেইসমূহ ডকুমেণ্টছ যেনে মাৰ্কশ্বিট, চাৰ্টিফিকেট, গোটেইসমূহ ডকুমেণ্টছ ছেল্ফ এটেষ্টেড কৰা হ'ব লাগিব, অৰ্থাৎ নিজেই ছিগনেচাৰ কৰি দিব লাগিব। আৰু কেপিটেল লেটাৰত লিখিব লাগিব এপ্লিকেশ্যন ফৰ্মখন। তো এতিয়া আহিছোঁ যিটো শিক্ষাগত অৰ্হতাৰ বিষয়ে। শিক্ষা বিচাৰিছে যিটো পিয়ন পোষ্টৰ কাৰণে, মিনিমাম কমেও 8 পাছ আৰু মেট্ৰিক পাছ হ'লেও পাৰিব। যদি হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে নোৱাৰে। হাই ছেকেণ্ডেৰী যদি পঢ়ি আছে তেতিয়াহ'লে পাৰিব, হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত এপ্লাই কৰিব নোৱাৰে, সেইটো মনত ৰাখিব। আৰু ঠিক তেনেকৈ চকীদাৰ পোষ্টৰ কাৰণেও মেট্ৰিক পাছ হ'লে পাৰিব, লগতে 8 পাছ হ'লে পাৰিব, হাই ছেকেণ্ডেৰী পাছ কৰিলে নোৱাৰে। চাওক, এপ্লিকেশ্যন ফৰ্মখনৰ লগতে আপোনালোকৰ যিসমূহ ডকুমেণ্টছ আছে গোটেইসমূহ ডকুমেণ্টছ দিব লাগিব ছেল্ফ এটেষ্টেড কৰি। আৰু যদি তাৰ আপুনি চৰাইদেউৰ ওচৰত থাকে তেতিয়াহ'লে তাত নিজে গৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ড্ৰপ বক্সত গৈ জমা কৰিব পাৰে। ড্ৰপ বক্সত গ'লে আপোনালোকে তাতে ড্ৰপ বক্স পাব, ড্ৰপ বক্সত গৈ আপোনালোকে জমা দিব পাৰিব। আৰু ইয়াতে যদি আপোনালোকে বাইপ'ষ্ট যোগে পঠায় বা যিকোনো কোৰিয়াৰ যোগে পঠায় তেতিয়াহ'লে আপোনালোকে এইটো এড্ৰেছত পঠাব লাগিব, অফিচ অফ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউ সোণাৰী, পিনক'ড 7,85,690 আসাম, এইটো এড্ৰেছলৈকে পঠাব লাগিব। আৰু ইয়াতে কৈছে যে আপোনালোকৰ ডকুমেণ্টছসমূহ গোটেইখিনি দিব লাগিব, যেনে ডেট অফ বাৰ্থ, কাষ্ট চাৰ্টিফিকেট থাকিলে কাষ্ট চাৰ্টিফিকেট, ই ডব্লিউ এছ চাৰ্টিফিকেট, লগতে আপোনালোকৰ যদি যিখিনি ডকুমেণ্টছ আছে গোটেইখিনি দিব লাগিব, এডুকেশ্যনেল চাৰ্টিফিকেটখিনি গোটেইখিনি দিব লাগিব। আৰু পিছত আপোনালোকে ইয়াৰে অৰিজিনেল কপিটো দেখুৱাব লাগিব যেতিয়া ইণ্টাৰভিউ লোৱা হ'ব। আৰু ইয়াতে কৈছে যে আপোনালোকে যদি এপ্লিকেশ্যনসমূহ পঠায় তাত যদি কিবা ভুল থাকে তেতিয়াহ'লে আপোনালোকক ৰিজেক্ট কৰা হ'ব। আৰু এপ্লিকেশ্যনসমূহ পঠাব লাগিব 10 অক্টোবৰ লাষ্ট ডেটটো দিয়া হৈছে, 10 অক্টোবৰৰ আগত পোৱাকৈ আপোনালোকে ড্ৰপ বক্স বা বাইপ'ষ্ট যোগে পঠাব পাৰিব। ইয়াতে আছে বয়সৰ সময়সীমা। বয়সৰ সময়সীমা 18-40 বছৰলৈ ৰাখিছে, এছ চি এছ টি হ'লে 45 বছৰলৈ পাৰিব, অ' বি চি হ'লে 43 বছৰলৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এটা ভাল কথা, আপোনালোকে পিয়ন আৰু চকীদাৰ যিহেতুকে দুটা পোষ্ট খালী হৈছে, আপোনালোকে পিয়নত আছে তিনিটা, চকীদাৰত আছে দুটা, তো আপোনালোকে দুয়োটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। দুয়োটা পোষ্টৰ কাৰণে এপ্লাই কৰিলে আপোনালোকে পৃথকে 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 বা ছেপাৰেটকৈ আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। তো এইখিনি আছিলে জনাবলগীয়া কথা। তো আপোনালোকে এপ্লাই কৰিব পাৰিব, যিসকল ল'ৰা ছোৱালী ইচ্ছুক প্ৰাৰ্থী আছে এপ্লাই কৰিব পাৰিব। পিছত যিসকল ল'ৰা ছোৱালীক ছিলেকশ্যন কৰা হয় সেইসকল ল'ৰা ছোৱালীক, তো ইয়াতে আপোনালোকৰ ইণ্টাৰভিউ লোৱা হ'ব, ছেপাৰেট ছেপাৰেটকৈ লোৱা হ'ব পিয়ন আৰু চকীদাৰৰ কাৰণে। আৰু সেই ইণ্টাৰভিউসমূহ কেতিয়া পাতিব,
তাৰ গোটেইখিনি তথ্য আপোনালোকে এই ৱেবছাইটটো চেক কৰি থাকিব। এই ৱেবছাইটটোতে গোটেইখিনি তথ্য পাই থাকিব, চৰাইদেউ জুডিচিয়াৰী ডট আছাম ডট জিঅ'ভি ডট ইন এই ৱেবছাইটটো চেক কৰি থাকিব। তো আপোনালোকে এপ্লাই কৰিবলৈ মই ইয়াৰ কাৰণে যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম থাকে সেই ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটো মই ডিছক্ৰিপশ্যনত ভিডিঅ'ৰ তলত পাই যাব, তাৰ পৰা আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু এই যিখন এডভাৰটাইজমেণ্ট আছে এডভাৰটাইজমেণ্টখনো মই এই যিটো ভিডিঅ'টোৰ তলতে মই ইয়াৰ লিংকটো দি দিম, তাৰ পৰা গৈ আপোনালোকে চাব পাৰিব। তো এইখিনি আছিলে জনাবলগীয়া কথা। আপোনালোকে যদি আমাৰ চেনেলটো ভাল পাইছে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।